তো রাতে পয়েতে আলো বেয়া খবর পিছলি পড়ি মানে হাতখন ভাঙিলে মোর অলপ ফ্রেকচার হল মানে এটা বেন্ডেজ মারি থৈ দিব লাগিব কিছুদিন তো ইমান হে নাই কিন্তু অলপমান আৰু ভাঙিছে তো মোর হাতখনৰ প্লাষ্টাৰ কৰি দিলে চাওক এতিয়া এনেকে 21 দিন 25 দিনমান থাকিব লাগিব তো কি হৈছিল একচুৱেলি মোৰ লগত ভিডিঅ' এটা বনাই দি আছো ৰব ডিম্পুজ ব্লগত আপলোড হৈ আছে চাব ৰাতিপুৱাই খবৰটো শুনি কিনে বহুত বেছি বেয়া লাগিলে মানে ইনষ্টাগ্ৰামৰ ষ্টৰীত যেতিয়া পালোঁ বহুত বেছি বেয়া লাগিলে তো ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যে সোনকালে সোনকালে ভাল হোৱা আৰু আমাৰ কাৰণে ধুনীয়া ধুনীয়া ব্লগ বনাই যোৱা তো আৰু কি ক'ম ভগৱানৰ ওচৰত এয়াই প্ৰাৰ্থনা আৰু তো ডিম্পুদা সোনকালে সোনকালে ভাল হৈ কিনে ধুনীয়া ধুনীয়া ভিডিঅ' আমাক দি যোৱা